নমস্কাৰ মই বিশ্বজিৎ আৰু আপোনালোকে চাই আছে বিশ্বজিৎ ইউটিউব আজি মই বৰ্তমান উপস্থিত আছোঁ ঢকুৱাখানাত আৰু ঢকুৱাখানাৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী মিচিংসকলৰ খুবেই জনপ্ৰিয় এজন কণ্ঠশিল্পী অৱনী নিধি দাদাৰ ওচৰত আজি মই উপস্থিত হৈছোঁ এনেকৈ আৰম্ভ কৰিছিলে গানৰ কাম দাদা আপোনাৰ নাম নমস্কাৰ মোৰ নাম অৱনী মিলি মই বিশ্বজিৎ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ আৰু অসমবাসী ৰাইজলৈকে মই স্বাগতম জনাই দিছোঁ এওঁৰ তেখেতৰ ইউটিউব চেনেলটো ভালকৈ চলক আৰু জীয়াই থাকক জীয়াই ৰাখিবৰ কাৰণে সকলো অসমবাসী আমাৰ অসমবাসীলৈ মই স্বাগতম জনাই দিছোঁ আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বুলি মই আশা কৰি দিছোঁ তেখেতৰ চেনেলত আপোনাৰ ঘৰটো কৈ দিওঁ মোৰ ঘৰটো হৈছে মাতমৰা মাতমৰাতে ইয়াতে আমাৰ দোকানৰ মাতমৰা তাৰপিছত আপুনি গানৰ কাম কেতিয়াবা আৰম্ভ কৰিছিলে গানৰ কামটো আপোনাৰ মই 13 চনৰ পৰা আৰম্ভ কৰিছিলোঁ 13 চনৰ পৰা কৰি এতিয়ালৈকে কৰি আছোঁ বৰ্তমান 13 চনৰ পৰা হয় 13 চনৰ পৰা আপুনি মানে নিজৰ গান উলিয়াইছে অঁ নিজৰ গান মই ৰেকৰ্ডিং কৰি শিৱসাগৰত শিৱসাগৰ গান্ধৰ সংগীত ষ্টুডিঅ'ত মই ক্লাছ কৰিছোঁ গানৰ কিবা কোৰ্চ কৰিছিলে গানৰ মই অকণমান কৰিছিলোঁ ঘটিত কৰিছিলোঁ তাৰপিছত ভকেলকো অকণমান কৰিছিলোঁ চাৰেগামা অকণমান কৰিলোঁ কিন্তু কমপ্লিট নহ'ল এতিয়া মানে অল এভ্ৰিথিং ক্লিয়াৰ হৈছে আৰু আগতে কিন্তু ক্লাছ ৰেকৰ্ডিং কৰোঁতে সেইবিলাক জনা নাছিলোঁ মই এতিয়া ক্লিয়াৰ হ'ল প্ৰথম গানটো আপোনাৰ কি আছিলে প্ৰথম গানটো হৈছে এতিয়া আমাৰ যিটো মাতমৰা যিটো মতাৰিকক বনাইছিলে মালেছিয়া কোম্পানীয়ে তেতিয়া মই টিএমপিকে আমাৰ মিচিং সমাজৰ জাতীয় সংগঠন ছেক্ৰেটেৰী আছিলোঁ তেতিয়া মই নিজে গানটো লিখি মই নিজে গাইছোঁ গানটো অকণমান গুণগুণাই দিছোঁ প্ৰাছ গানটো অসমবাসী ৰাইজে আদৰি ল'লে গানটো বহুত জনপ্ৰিয় হৈছিলে গানটো এনেকুৱা আছিলে আমাৰ মিচিঙতে গাইছোঁ আৰু কিন্তু অসমীয়া চব শুনিব কিন্তু মই আমাৰ যিটো মই কেনেকৈ গাইছোঁ তেনেকৈ কৰি দিছোঁ গানটো এনেকুৱা আছিলে কোম্পানী কোম্পানী রে ইয়াজকা কোম্পানী রে আহানি গে দুঙ্কো রই দুনে কুঙ্কির গি পাপা দুঙ্কো দুঙ্কো আমং কাকো মারা আরে হিকো কাকো মারা নোলু মিসুন তানে কেরিত থাকিবলৈ জেগা ঠাই নাছিলে তেতিয়া আমি বুজাইছিলো যে ইয়াত এতিয়া আমাৰ যিটো বহুত দূৰৰ পৰা কোম্পানীয়ে মতাৰিকন বনাইছে গতিকে ওচৰত থকা মানুহবিলাক অকণমান আঁতৰত হওক আঁতৰত যিটো গড়বন এটা আলি কিনাৰতে ৰাখি আছিলে ন সেইকেইটা সেইকাৰণে আমি অকণমান আঁতৰাই দিছোঁ তাৰপিছত সেই বিষয়বিলাকো গাইছোঁ আৰু এনেকুৱা হৈছে গানটো যে মানে অসমবাসীত য'ত য'ত বানপানী হয় তাত যিটো মতাৰি ছিগিলে কেনেকুৱা অৱস্থা হয় মানুহ কেনেকুৱা কাম কৰিবলৈ বা হাজিৰা কৰিবলগীয়া যাব লাগে বা ইটো ইটো কৰিবলগীয়া হৈ যায় অসুবিধা হৈ যায় মানুহবিলাকৰ সেইকাৰণে গোটেই চৰ্চা কৰিবলৈ গানটো লিখা হৈছিলে মই গোটেইখিনি নিজৰ পৰিৱেশটো লৈ পৰিৱেশটোৰ কাৰণে মই গানটো গাই দিছোঁ আৰু এতিয়া নতুন কিবা গান এতিয়া নতুনটোতো বহুত আহি আছে এতিয়া কালি পৰহি এটা ৰিলিজ হৈছে আমাৰ মই মিচিঙতে গাইছোঁ এনেকুৱা হৈছে গানটো বদা কুন্দ কাংকু আছিলে কাংকু দেহুজি আছিল গা পাপাৰে কাংকু মছাহি কে কাংকু দেহুজাৰু আৰু কেইটামান আছে এইটো আপোনাৰ 15 ডিচেম্বৰ এটা ৰিলিজ হ'ব আৰু মই এলবাম কৰিছোঁ এটা এইটো 25 তাৰিখে ৰিলিজ হ'ব ডিচেম্বৰ 25 তাৰিখে গানৰ আপুনি কি কৰে গানৰ এতিয়া মই নিজে লিখোঁ তাৰপিছত আমাৰ ডক্টৰ ডি এছ পি ছাৰে লিখে সেইখিনিতে লিখে ধুনীয়াকৈ লিখে মেড ইন ইণ্ডিয়া চবেই শুনিলেই চাগে চেন্নাই বকে এই গানটো বঢ়িয়াকৈ লিখিছিলে ছাৰে কম্পজ কৰিছে আৰু মজা এইকেইটাই চব কৰিছে মই অকল গান গাইছোঁ আপুনি ফাৰ্ষ্ট গান শিৱসাগৰত বনাইছিলোঁ শিৱসাগৰত বনাইছিলোঁ এতিয়া ক'ত বনাই এতিয়া মই এতিয়া লাষ্টৰ গানটো তাতে ভাবি আছোঁ কিন্তু এতিয়ালৈকে ভকেল দিয়া নাই এতিয়া গোগামুখ দুটামান বনাই পাইছোঁ ঢকুৱাখানাত ষ্টুডিঅ' আছে ঢকুৱাখানাত এটা ষ্টুডিঅ' আছে কিন্তু মানুহটো মানে
aku usto hua kan ya bunuhan ay, mau ya deh penyal kondisi itu kinto, ekte mana, aku man gaban lagi sih karena belajar jaga fisikal, sikisar kok kan ya karena ya istriku pun tolamari tuh sih, kulah naik dia lagi, kulah lemu aku luke zona, ganar bahaya atau kira, ganar bahaya deh aku mau dia mana ki, film sinema kau, album sih aku kuri sih, tapi saat mau omas sama kuri bahal pang, omas sama kuri bahal pang, aku karena dia mau ya karena doa karena nilam beri kulit asuh, X-ray bilang kira kira kuri tuh baru. Hero bag gombal semua zona baru. Soalnya apa nih dia? Kita dokter kan medical saja. Kita gimana nih apa nih medical kamu? Mau itu tuh apa nih? Sari besar pas besar, pas besar running bobo. Running biasa. Pas besar running biasa. Ganon loh tuh apa nih? Medical kamu juga sok kita mana? Oh, kuih deh mana mau program night program bilang mau rati jam aru recording kerja mana dia rati jam baru gimana? Tiga potong ini mau time napa? Aru setiun apa? Kau tiga mau eksersis tuh mau. Teknisnya mau kalah, karena mau problem aja, karena mau rati tesam. Nah, karena itu practice juga boleh kan? Iya. Mau practice kau ini mana? Ya, itu yang biasa mau bahin sahih, ya itu aja. Atau gitar sih, ya itu aja. Rumah tiasa, karena mau kemana? Ya itu practice kau. Ya itu practice kau. Kau ni aku nizel lihat, aku nizel practice kau boleh kan? Aku bilang. Aku bilang tuh, kini aku mau bos sosial kau boleh. Mata tiada, mata tuh mau poros kau boleh kan? Darah lo kau ekstra kau apa sih kau operasian kau muhin aku ni hatkan darah kalau di sini, ekor jitu life mana darah kau isilah minimum 100 gram isilah hatot hinepa segar isilah mau operasian kau lihat itu dunia ke, itu just kulit dulu, mau ya kulit disuruh operasian kau mau lihat sosis kulit dulu, tapi so dekade kau lihat apa lo kau tak kuma ikat kau kulit, ekarnya mau, hinepa cuma itu, bisa di itu disenarai ke, kalau hinepa ni darah ya tu mau operasian tu kau life mana tu Bisot kau kira apa tu? Itu bos tu mana? Bos tu dahudah mana? Gelisai bos tu jatuh naabor lagi saya petia mana? Infeksi mana? Kanser apa problem? Kanser kan? Bisot jadi dahudah saja. Dahudah. Itu aku no kubidan naik sih kan? Aku bidan naik. Mau ni je itu size tu atau repeat kau isi tu mana bos tu? Itu problem lah. Itu dahudah isi dah mana? Azhi, tapi silon tu kuli luhi tapi sot dadah aku lo video dah bana buli tapi sot dadah aku lo hubu buli. Aku dadah remote aku tu sot aku mana video dah bana lo. तो आज ये मीडिया तो ईमान है असल में अरु दादा लोग ठाई खाते हैं कोई ना दादा कैन वाला क्या बहुत हैलाइस है अरु तुम आपको धन्यवाद जाना है सो अरु ऐने के जेठा को अरु आगोले है बड़े सो इतने कम होएगा धन्यवाद अरु आज ये वीडियो आप लोगों के लाइक शेयर कमेंट सब्सक्राइब कोई दो भी आखर धन्यवाद बाय